আশা কৰিছোঁ যে আপোনালোক সকলোৱে ভালে আছে, কুশলে আছে, ময়ো যেনিবা ভালে আছোঁ। আজি আকৌ এটি নতুন ভিডিঅ' লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি অলপ বহুত বেলেগ ধৰণৰ ভিডিঅ' লৈ আহিছোঁ, যে এটা মেকআপ ভিডিঅ' লৈ আহিছোঁ। মই মানে জাষ্ট চিম্পল মেকআপ এটা কৰিছোঁ বিগেনাৰ্ছৰ কাৰণে, মানে কেনেদৰে মানে কৰিব লাগে, চ' সেইটোকে দেখাইছোঁ। দিৱালী মেকআপ লুক হিচাপত মানে কৰিছোঁ। মই মানে প্ৰফেচনেলটো মেকআপ আৰ্টিষ্ট নহয়, জাষ্ট মই মানে নিজৰ কাৰণে মেকআপ আৰ্টিষ্ট হয় আৰু। চ' সেইটোৱে, তেতিয়াহ'লে আহকচোন চাওঁ কেনেদৰে মই মেকআপ লুকটো ক্ৰিয়েট কৰিছোঁ এইটো। আৰু এইটো মই চিকেন কাৰী কুৰ্তি এটা পিন্ধিছোঁ, চ' আপোনালোকে চাই থাকিব সেইফালেকে। মই একদম ইজি মেকআপ লুক এটা ক্ৰিয়েট কৰিছোঁ, সকলোৱে মানে এইটো মেকআপ লুক কৰিব একদম ইজি হ'ব, আৰু কম বস্তুৰে কৰিছোঁ, কম মেকআপ প্ৰডাক্ট হয় একদম। চ' আৰু যিবিলাকে মোৰ চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব নাই কৰা, ছাবস্ক্ৰাইব কৰি দিব, আৰু কাষে থকা বেল আইকনটো হিট কৰি দিব গাইছ। আৰু আপোনালোকে যদি বিচাৰে মোক ইনষ্টাটো ফ'ল' কৰিব, মই তাত ৰিলছ বনাই থাকোঁ, ফটোজ আপলোড দি থাকোঁ। মোৰ লিংকটো ডিছক্ৰিপশ্যন বক্সত দিয়া আছে, আৰু ইয়াৰ স্ক্ৰীণতো দি দিছোঁ মই। বলক তেতিয়াহ'লে মেকআপ লুকটো কেনেদৰে ক্ৰিয়েট কৰিছোঁ আপোনালোকে চাই দিব ভিডিঅ'টো। চ' গাইছ, মই প্ৰথমতে লগাম টোনাৰ, এইটো গুড ভাইবছৰ গ্ৰীণ টোনাৰ, গ্ৰীণ টি টোনাৰ হয়। চ' প্ৰথমতে মই মুখখন ধুই আহিলোঁ, চ' এতিয়া টোনাৰ লগাম। এতিয়া হৈ গ'ল মোৰ লগোৱা। চ' এতিয়া মই ময়শ্চাৰাইজাৰ লগাম, গ্ৰীণ টি প্লামৰ এইটো ময়শ্চাৰাইজাৰ হয়। চ' এইখিনি লগাই ল'ম। মেকআপ কৰাৰ আগতে সদায় টোনাৰ আৰু ময়শ্চাৰাইজাৰ লগাই ল'ব লাগে, যিহেতু আমি ইয়াতে বহুত ফাউণ্ডেশ্যন কিবা কিবি লগোৱা হয়। চ' এইখিনি লগালে মানে আমাৰ স্কিনখন মানে ভালে থাকে আৰু। ময়শ্চাৰাইজাৰ লগোৱা হৈ গ'ল গাইজ। চ' এতিয়া মই লগাম প্ৰাইমাৰ, এন ৱাই বেৰ এইটো প্ৰাইমাৰ হয়, মিনি প্ৰাইমাৰ। হৈ গ'ল, অকণমান টাইম ৱেইট কৰিব লাগে, 5 মিনিটছমান, তাৰপিছত লগাব লাগিব ফাউণ্ডেশ্যন, মেবলিনৰ নিউয়ৰ্ক ফিট 230 ফাউণ্ডেশ্যন উইথ ক্লে এইটো, আৰু এইটো পাফটো, এইটো অকণমান ভিজাই ল'ব লাগিব পানীত। এতিয়া ফাউণ্ডেশ্যন এপ্লাই কৰিম মই। মষ্ট ইম্পৰ্টেণ্ট কথা, ফাউণ্ডেশ্যন লগালে সদায় ডিঙিত লগাব লাগে, নহ'লে মুখখনৰ আৰু ডিঙিটোৰ কালাৰটো বেলেগ হৈ যাব। আৰু মই ফাউণ্ডেশ্যন লগালে একদম ডাঠকৈ নলগাওঁ, একদম পাতলকৈ লগাওঁ, নহ'লে মানে এনেই যদি মানে বহুত বেছি মেকআপ কৰা নিচিনা দেখিছোঁ, সেইটো কাৰণে মই কমকৈ লগাওঁ। চ' গাইজ, মোৰ ফাউণ্ডেশ্যনো লগোৱা হৈ গ'ল, এতিয়া মই লগাম ফেচ পাউডাৰ। আৰু মই ইউজ কৰিছোঁ কিজ বিউটিৰ মেট কম্পেক্ট পাউডাৰ এইটো। চ' এতিয়া মই কৰিম আইব্ৰোজ, আৰু আইব্ৰোৰ কাৰণে মই ব্লু হেভেনৰ ব্ৰ পাৰফেক্ট আইব্ৰো হেঞ্চাৰ ইউজ কৰোঁ এইটো। আইব্ৰোজ টান, একদম চিম্পলকৈ আইব্ৰো কৰিছোঁ মই, বহুত বেছি মানে নকৰোঁ, ভাল নালাগে মোৰ। মই এতিয়া অকণমান কনচিলাৰ ইউজ কৰিম, এইটো এন ৱাই বেৰে হয় এইটো। কনচিলাৰ ডান, আৰু মই মুখ চুখ এইবিলাক কাট কাট চাট কৰি এইবিলাক নকৰোঁ, ভাল নালাগে মোৰ। চ' এনেকৈ মই চিম্পলকৈ কৰিম, একদম চিম্পল ইজি মেকআপ হয়। চ' গাইজ, এতিয়া লগাম মই আই শ্বেড' M21ৰ এটা আছে এইটো, আৰু এটা এন মাই ৱেৰ আছে। চ' মই যিহেতু ৰেড কালাৰৰ ড্ৰেছ পিন্ধিম, চ' অকণমান ৰেড টাইপৰ লগাম।
মই ইডাল ব্রাশেদি লগাই ভাল লাগে আৰু আছে মোৰ ব্রাশ বাট যিকোনো ব্রাশেদি লগাই দিও মই হাতে দিও আঙুলিৰে এনেকে লগাই দিও একো নাই ইমান হেৰি নহয় আৰু মই থৰি না প্ৰফেচনেল মেকআপ আৰ্টিষ্ট হয় মই জাষ্ট ক'ৰবাত পূজা চাব গ'লে নিজৰ কাৰণে মেকআপ কৰাৰ আৰ্টিষ্ট হয় একদম ডাৰ্ক ৰেড কালাৰটো নহয় এইটো অকণমান পিংকিছ কালাৰো আছে পিংক ৰেড টাইপৰ হয় একদম ৰেড লগালেও ভাল নালাগিব ন আই শ্বেডটো লগোৱা হৈ গৈছে গাইজ বাট এইটো মিলাব লাগিব এইবিলাক মানে মই টেপ চেপ লগাই লোৱা নাই যে সেইটো কাৰণে মিলাব লাগিব এইটো গ্লেম 21ৰ এইটো প্ৰাইমাৰ কনচিলাৰ হয় চ' এইটোৰে অকণমান মিলাই ল'ম ডান এতিয়া লগাম মই এইটো আইলিনাৰ মামা আৰ্থৰ আইলিনাৰ হয় এইটো শ্বুটিং ৱাটাৰপ্ৰুফ আইলিনাৰ হয় চ' এইটো লগাম তলত কাজল লগাম এটা আছে এইটো দুইটাই আছে এনৱেৰ এটা হোৱাইট কাজল আছে এটা ব্লেক কাজল অকণ অকণ হোৱাইটো লগাম হোৱাইট কাজল লগালে মানে চকুৰ এটা বহুত ধুনীয়া লাগে এইখিনি ফিনিশ হ'ল এতিয়া মই হুদা বিউটিটো ফিক্সাৰটো লগাই লওঁ অকণমান আৰু এতিয়া মই লগাম লিপষ্টিক এইটো মেবলি নিউয়ৰ্কৰ হয় এইটো লিপষ্টিকটো ৰেড কালাৰ চামথিং একদম ৰেডো নহয় এইটো লিপষ্টিক আগতে সদায় আণ্ডাৰলাইনটো এনেকৈ দিব লাগে তেতিয়া মানে লিপটো ধুনীয়া লাগে আৰু মই ভাবোঁ তেনেকৈ চ' লিপষ্টিকটো লগাই হৈ গ'ল এতিয়া মই হাইলাইটাৰ লগাব আছোঁ চৰি চৰি মই হাইলাইটাৰ লগাব পাহৰি গৈছিলোঁ হাইলাইটাৰটো লগাই লওঁ এতিয়া আৰু মই ব্লাছাৰ নলগাওঁ কেতিয়াও হাইলাইটাৰ এনেকৈ আঙুলিৰে লগাওঁ মই এইটো আইচেডৰ পৰা অকণমান এনেকৈ ব্লাছাৰ লগাই দিওঁ অকণমান ন তেতিয়া ভাল লাগিব একচুৱেলি মেকআপটো কৰিলে ব্লাছাৰটোও লগাব লাগে আৰু যিহেতু মই দিৱালী মেকআপ লুকটো ক্ৰিয়েট কৰিছোঁ সেইকাৰণে অকণমান ব্লাছাৰ লগাই দিওঁ পিংক পিংক হৈ থাকক অকণমান
উঠিছে সাগে পিঙ্ক পিঙ্ক বেছি এনেকৈ লগোৱা নাই চ' মই এতিয়া ড্ৰেছ কৰোঁ অকণমান হেয়াৰ ষ্টাইল কৰোঁ তাৰপিছত আপোনালোকক লগ পাই আছোঁ গাইজ আপোনালোকৰ কেনেকুৱা লাগিলে মোৰ ভিডিঅ'টো চাই মেকআপ লুকটো কেনেকুৱা লাগিছে জনাব আজিৰ ভিডিঅ'টো ইমানতে এণ্ড কৰিছোঁ বাই বাই গাইজ